হে জনু তই কালি আমাৰ কথা কেলে লগাই স্কুলত মাষ্টৰক লগাবলৈ আহিছ তোক আজি আমি ইয়াৰে কেলে মাতিলো জানাই তোক আজি হাবিৰ মাজতে থৈ যাম আমি এইবোৰ কি কৈছ কলেংটামিয়া তই আকৌ লগাই দিমগৈ আকৌ মই মাষ্টৰক এইবেলীয়া কথা তই স্কুলৰ পৰাই উলিয়াই দিব কি কৈছিলি তই আমাৰ কথা স্কুলৰ মাষ্টৰক আমি কি মদ খাওঁ শিখৰ খাওঁ হে অ লেংদামিয়া এনেকেই লগাইছিলে আমাৰ কথা স্কুলত ইয়াক আজি আমি শুদায় নেৰু মাৰিম নহ'লে ইয়াৰ এনেকুৱা অৱস্থা কৰি পেলাম জীৱনত যাতে আমাৰ কথা আৰু মাষ্টৰক লগাবলৈ সাহস নকৰে আৰু মোৰ কথা কি লগাইছিলি তই মাষ্টৰক মই ছোৱালী যোগাও হে আজি তোক আমি ফুচুলা ইয়ালৈ লৈ অহাৰ মেইন কাৰণটো হ'ল এইটোৱেই যে তোক আজি আমি শিক্ষা দিম হে এৰি দে মোক এৰি দে দুমকা এৰি দে আজিও পৰা মই তহঁতৰ কথা মাষ্টৰক নলগাওঁ কাণত ধৰিছো লেংটামিয়া ফপকা কি চাই আছ মাৰিয়াক যিমান মন যায় আজি মাই ভি ঐ কই এতিয়া আমি যি কথা কওঁ তাকেই শুনিম বুলি ক নহলে তোক আৰু মাৰিম অ তহঁতি যি কাজিৰ পৰা তাকেই শুনিম মই তহঁতৰ কথা মোক এৰি দে এতিয়া ঘৰলৈ যাওঁগৈ মই হে ঘৰলৈ ইমান সোনকালে যাবলৈ হোৱা নাই যুগনো তই আজি গোটেই ৰাতিয়ে হাবিৰ মাজতে থাকিব লাগিব তই তুমকা পপকা তহঁতি এনেকুৱা নকৰিবি চা মোক তহঁতি যি কাকে শুনিম কিন্তু মোক গোটেই ৰাতি ইয়াত নথবি ঠিক আছে তেনেহলে ইয়াক কৈ দে কি কৰিব লাগিব এতিয়া সি তই যদি গোটেই ৰাতিয়ে হাবিৰ মাজত থাকিব নিবিচাৰ তেতিয়াহলে তই এতিয়া আমাৰ এটা কাম কৰিব লাগিব কি একদম সাধাৰণ কাম জুগনু তইতো কৰিব পাৰিবি তই এই জেঙনি হাবিৰ পৰা গঞ্জু গাঁৱলৈ পাৰ হৈ যোৱা দলংখনৰ ওপৰেদি পাৰ হৈ আকৌ ইয়ালৈ ঘূৰি আহিলেই হ'ব কি কিন্তু সেই দলংখনৰ ওপৰেদি পাৰ হৈ গ'লে কিবা কিবি বেয়া বস্তু গাত লম্ভি যায় বুলি কয় গাঁৱৰ মানুহে মই কেনেকৈ যাম তানেই তই মানে নাযা ঠিক আছে তেনেহ'লে তই ৰেডি হৈ যাহ ঐকা ৰছী লৈ আনবি যাহ ইয়াক সোনকালে গছত বান্ধিব লাগিব গোটেই ৰাতি আজি ইয়াতে বান্ধি থম এই নেলাগে নালাগে ধুমকা মোক গোটেই ৰাতি ইয়াত বান্ধি নথবি মই গৈছো গৈছো মই দলংখনৰ ওপৰেদি পাৰ হৈ পিনি গুচি আহিমগৈ বাৰু কিন্তু তেতিয়া তহঁতি মোক এৰি দিবি এৰি দিম এৰি দিম তই টেনশ্যন নলবি কেলে নেৰিম তই যা এতিয়া সোনকালে দলংখনৰ ওপৰেদি পাৰ হৈ পিনি ঘূৰি আহেচোন এতিয়া লাগিব মজা সি পাব চাজা তাক অলপ গৈ ল'ব লাগে আগলৈ আমি তাৰ পিছে পিছে যাম আৰু দলংখন পোৱাৰ ওচৰতে তাক ভূত হৈ পিনি ভয় খুৱাম মজাই দিয়া লগালি দেই দলংখনৰ ওচৰলৈ তাকৈ এইকাল মৰিশালী ৰাস্তা খিনি এ ফকালেংকামিয়া এইটো চোন সঁচা সঁচিকে গৈছে ইমান মৰিশালী খিনি মাজে মাজে পাৰ হৈ গৈছে অকলে অকলে ভয়ে কৰা নাই কিন্তু সি যাতে কেতিয়াও গম নেপায় আমি আহিছো বুলি তাৰ পিছে পিছে সি পিছলৈ চালে পটককৈ লুকাই দিবি দেই কিন্তু তেহেঁতি কেনেকে গম পাব মই সেই দলংখনৰ ওচৰত পালোঁগৈ নে নাই তেহেঁতি মানে মোক চি আই দি কৰিব নেকি কেনেবাকৈ তেহেতি মোৰ পিছে পিছে আহি আছে নেকি বাৰু চাওঁচোন নাই অহাচোন তেহেঁতি মোৰ পিছে পিছে কি হব এতিয়া মোৰ অকলে যাবলৈতো ভয় লাগিছে এটা কাম কৰিম মই দলংখন নোপোৱা আগতে ঘূৰি গুচি আহিম অ এইখনে সেই দলংখন গোটেইখন ভগা ছিগা ভালকৈ খোজকাঢ়িবলৈও ভয়ে লাগে ওপৰেদি কি কৰোঁ বাৰু গাঁৱৰ মানুহেতো কয় এই দলংখনৰ ওপৰেদি পাৰ হৈ গ'লে কিবা এটা নহয় কিবা এটা গাত লম্বি যায় বুলি এটা কাম কৰোঁ দলংখনৰ চাইডে চাইডে যাওঁ আৰু ভগা যেতিয়া এটা কাম কৰোঁ এই দলংখনৰ ওপৰেদি পাৰ হৈ গ'লে ভাগি যোৱাৰ চাঞ্চ আছে পানীতে পৰিমগৈ তেতিয়াতো আৰু মহাবিপদ হ'ব মোৰ সেইকাৰণে চাইডে চাইডেই যাওঁ আৰু ভূত প্ৰেত নাইতো এইডখলেতো যোগলোক অহা দেখিলো কিন্তু মানুহটো হঠাতে নাইকিয়া হৈ থাকিলে যে কেনেবাকে দলংখন পাৰ হৈ পিনি গঞ্জু ঘৰৰ ফালে দৌৰ মৰা নাই তোক এইটো নিচিনা হাৰামী লৰা নাই এইটো যিমান মাৰিলে মেলিলেও এইটোৱে নিশিকে কেতিয়াও ই আকৌ গৈ পিনি আমাৰ কথা মাছটোক লগাবগৈ ইয়াক একেবাৰে খতম কৰি দিয়াটোৱেই ভাল হ'ব জান নাই ঐ ভবকা যোগনুক আকৌ আমি এইখিনিকে অহা দেখিলো হয়নে কিন্তু মানুহটো হঠাতে ক'ত নাইকিয়া থাকিলে ব'লচোন ব'ল দলংখন অকণমান পাৰ হৈ গৈ চাওঁ কেনেবাকৈ মানুহটো কিবা কিবি হ'লে আকৌ আমিয়ে ফচিব লাগিব আহা

লৰা কেইটাচোন হাবিলে গৈ এতিয়ালৈকে ঘূৰিয়ে অহা নাই কি হল বাৰু মোক ফুৰিবলৈ যাওঁ বুলি কৈ এই হাবিৰ মাজলৈ সোনকালে গুটি আহিমগে বুলি কৈ পিনি গৈছিলে কিন্তু এতিয়ালৈকে ঘূৰি নাহিলে কেনেবাকে তেহেঁতি গৈ হাবিৰ মাজ পালেগে নেকি আকৌ সোনকালে মই এতিয়া গৈ ঘিনাৰমাহঁতক খবৰ দিবগে লাগিব কেনেবাকে তেহেঁতি আকৌ এই ৰাতিখন জেঙনি হাবিৰ পৰা গঞ্জুক গাঁৱলৈ যোৱা ভোটৰ দলংখনৰ ওপৰত এটি পাৰ হোৱা নাইতো তেনেকুৱা কৰিলে কিন্তু মহাবিপদ হব যাওঁ মই এতিয়া বেছি দেৰি হোৱা নাই ঘৃণাৰামহঁত হোৱা নাই চাগে সোনকালে তাক এতিয়া ইয়ালৈ মাতি লৈ আহিবগৈ লাগিব মই ধনটো ডাগৰু কি মজা লাগে ন ৰাতিয়ে আমাৰ পাহাৰখনৰ কিনাৰলৈ ফুৰিবলৈ আহিবলৈ একদম পোহৰ হৈ থাকে অ ঘিণাৰাম বেলিটো আহি পিনি আমাৰ এই পাহাৰটো কিনাৰতে ডুব যায় তেনেকুৱা যেন লাগি থাকে একদম ৰঙা ৰঙা পোহৰ আহি থাকে কি ধুনীয়া লাগে ছাৰ হ'ব হ'ব হে গৃণাৰাম ধনু অ তেন্তেনোৱা তই আকৌ ইমান ৰাতিখন আমাক বিচাৰি বিচাৰি এয়া পালিহি যে কেনেকে গম পালি তই আমি ইয়াত আছো বুলি মই তহঁতক বিচাৰি তহঁতৰ ঘৰলৈ গৈছিলোঁ কিন্তু তহঁতক ঘৰত লগ নেপালোঁ তেতিয়াই গাঁৱৰ মানুহে ক'লে তহঁতৰ কথা তহঁতি সদায় বোলে পাহাৰৰ কিনাৰত ফুৰিবলৈ আহ সেইকাৰণে ইয়ালৈ গুচি আহিলোঁ মই অঁ কচোন এতিয়া তেন্তেনোৱা কি হ'ল হৃণাৰাম অলপ আগত মই ল'ৰা চাৰিটাক হাবিৰ মাজত লগ পাইছিলোঁ তহঁতক মই সুধিছিলোঁ ক'লৈ যাওঁ হাবিৰ মাজলৈ তহঁতি এনেই অলপ ফুৰিবলৈ যাওঁ বুলি ক'লে কিন্তু এতিয়া প্ৰায় দুঘণ্টা তিনি ঘণ্টামানেই হ'ল তেহেঁতি হাবিৰ পৰা ওলাই আহিলে তেহেঁতি কেনেবাকৈ গঞ্জুগাঁৱলৈ যোৱা ভোটৰ দলংখনৰ ওপৰেদি পাৰ হৈ গ'ল নেকি বাৰু কি কথা কৈ আছোঁ আকৌ তেন্তেনোৱা হাবিৰ মাজত আকৌ কিহৰ ভোটৰ দলং ওলালে তই সঁচাকৈ নাজান নেকি আমাৰ জেঙনি হাবিখনত থকা দলংখনৰ বিষয়ে ক'লেহে গম পাম ক আমাৰ জেঙনি হাবিৰ পৰা গঞ্জুগাঁৱলৈ যোৱা কেলে হাবিৰ মাজত দলং এখন নাই জানো ৰাতি সেই দলংখনৰ ওপৰেদি যোনে যায় হেনো তাৰ গাত ভূত লম বিয়াহে হেনো চাওঁচোন বাৰু সেই দলংখনত কেনেকে ভূত ল'মহে আমিও চামগে ব'ল লৈ ব'ল আমাক সেই দলংখনৰ ওচৰলৈ সেই দলংখনৰ ফালে মানে এই মৰিহালী গাল পাৰ হৈ পিনি যাব লাগে সি হ'ল তেন্তেনোৱা ৰখি দিলি যে ব'ল আমাক লৈ গ'ল সোনকালে সেই দলংখনৰ ওচৰলৈ ঘৃণৰম তই আৰু বেয়া নাপাবি মই আৰু তহঁতৰ লগত আগলৈ যাব নোৱাৰোঁ তহঁতি চিধা চিধা গৈ থাক দলংখন দেখিবি মই আৰু আগলৈ নাযাওঁ মই ঘৰলৈ যাওঁগৈ ঠিক আছে তেন্তে নোৱা যা তেনেহ'লে ঘৃণৰাম এইখন দলঙেই জেঙনি হাবি আৰু গনজুগাওখন লগ কৰিছে তেন্তে এইখন দলঙৰ কথাই কৈ আছিলে চাগে কোনোবা ডুবি পৰি আছে ধৰ ধৰ ধনু ডাকৰ ধৰ ধৰ ধনু ডাকৰ তেন্তে ঠিকেই কৈছিলে এই দলংখনৰ ওপৰেদি উঠি গলেই কিবা ভূত সুট গাঁট লম্ভি যায় সেই কারণে হ্যাঁ তিনটা আমি এই দলংখনৰ উপরে উঠিব নো ভোলাটো নুঠিবি যাওঁগৈ এতিয়া আমি পৰা আমি এতিয়া প্রথমে হান্দি বাবার ওচৰলৈ গৈ তার তাৰপিছতহে এই দলংখনত থকা ভূতটোক মাৰিমহি ব